ইমানবোৰ চাউলৰ পৰা কেনেকৈ পাথৰ বাছিম মা? কিয় ৰাতি ৰাতি বেলেগ মটৰ লগত গা খেলাই ফুৰিব পাৰা? এইখিনি বাছিব নোৱাৰা হ'লা এতিয়া। মা আপুনি এনেকৈ কিয় কৈছে? যিটো সঁচা সেইটোহে কৈছো। তুমি অন্ধ বুলি ভাবিছা মোক? মই কি একো নাজানো? তুমি য'তে আছা যেনেকৈ আছা মই পঠোৱা লোকেশ্যনলৈ ইমিডিয়েট আহি যোৱা, আৰু যদি নাহা তেতিয়াহ'লে জেলৰ ভাত খাবলৈ সাজু হৈ থাকা। কি ক'লা? বিৰাট ধুনীয়া লাগিছে। মোক নে চুলাটো? তোমাক। পাগলী, তুমিয়ে কৰিছা পাগলী। মই এনেকুৱা একো কৰা নাই দুটা, চব এই চাল। চুপ, একো কৰা নাই। তেতিয়া এইবোৰ কি? নিচাত ক'বই নোৱাৰ তই। মই বুজাই আছো, মোক এই মোৰ জীৱনটো শেষ কৰি পেলালে, শেষ কৰি পেলালে। ছোৱালীৰ জীৱনটোত সন্মান যোৱা মানে গোটেই জীৱনটোৱে বৰবাদ হৈ যোৱা। এতিয়া আপোনাৰ ল'ৰাই মোৰ জীৱনটোৱে শেষ কৰি পেলালে, এতিয়া মই কি কৰোঁ আপুনি একো? মৰি থাকাগৈ, মোৰ কোনো আপত্তি নাই। যদি মই মৰিব লাগে নহয় তেতিয়া তুমি কি ভাবিছা? তুমি ভালদৰে জীয়াই থাকিব পাৰিবা? এতিয়া ময়ো চাম, ইয়াৰ পৰা মই বাহিৰে বাহিৰে বিজাই যাম, তাৰ পাছত আপোনালোকৰ খেল চাম। এনেকুৱা কিছুমান ধাৰা যাবি মোৰ জীৱন ভৰ জেলত বসি থাকিব লাগিব। মোবাইল তোমাক কি লাগে? মই দিম। আপোনাৰ বোৱাৰী কৰিলে কি জানে? সময় মোৰ হাতত একেবাৰে কম, কথাটো ভাব আৰু মোক জনাওক। কেনেবাকৈ যদি বিয়া হৈ যায় আজি মই কাপোৰ কানি যোগাৰ কৰিব লাগিব। চব কৰ কৰ, ফোন এটা কৰচোন, ইমান দেৰি কৰেনে? ৰহ কৰিছোঁ। এনেকৈ মাতিলা যে, গাড়ী লাইনত লগাই থৈ আহিছোঁ। তোৰ কাৰণে পখিলা ছাৰপ্ৰাইজ এটা আনি থৈছে। কি ছাৰপ্ৰাইজ? এইটো লোৱা, তোমাৰ নতুন মোবাইল। মোক মোবাইল কেলে? এটা আছে দেখোন, সেইটো 3G চিম থকা মোবাইল, এইটো 5G। লোৱা আকৌ। নালাগে মোক। এই নলওঁনো কিয়? বেছিকে বিহু নাচি পোৱা টকা কেইটা তোলে মোবাইল এটা কিনিছে। ঘূৰাই দিয়া, নিজৰ বাবে কিবা লৈ ল'বা। কি কথা কৈছা? মই তোমাৰ কাৰণে কিনি আনিছোঁ, তুমি ল'বই লাগিব, লোৱা। আৰে লৈ লোৱা না, মই লাইনত যাওঁ। তুমি এইটো ঘৰলৈ লৈ যাবা, এতিয়া ইয়াত খুলি চাই থাকিবলৈ মোৰ সময় নাই। তুমি কিন্তু সোনকালে আহিবা। হ'ব, মই ইয়াৰ লগতে যাওঁগৈ নেকি? যোৱা। বোলো বোলো, আমাৰ দেৰিয়ে হৈছে নোৱা, সোনকালে। মই ঘৰত কৈ থৈ আছিলোঁ সোনকালে পামহি, অলপ স্পীডত যাম হা। মই তোমাক বিয়া নকৰাওঁ। সেয়া তোমাৰ ফাইনেল ৰিজাল্ট? যি কৰা কৰাগৈ। তেতিয়াহ'লে পাঁচোৱাৰ ৰিজাল্ট আৰু আপোনালোকে just wait and watch.
আজি হাউ দিছিলে এইখন ঘৰত। সেইদিনাই বুজিছিলো মই তোৰ এটা দিন এনেকুৱাই আহিল আৰু আহি তোক কুকুর ড্রয়িং রুমত থাকিলে কেনেকুয়া লাগে সাবলে আহিছো। মহিলা কা কুকুর বুঝছো তুমি? আপোনাক কৈছো আপনার লগত বিয়া নহও বুলি কলু বুলিয়ে মোক বদনামী কইবলে উঠি পড়ি লাগিছে নহয়। এটা কথা মনত রাখিব, সঁচা কি মিছা কি আনে নাজানিলেও ভগবানে জানে। মোক করা অন্যায় শাস্তি আপনার ভগবানে দিব, ইমান বেয়াকৈ দিব নিজক সাবলে লাজ লগা হব আপনার। হাও বুলিও ভাবিব পারে, চ্যালেঞ্জ বুলিও ভাবিব পারে। মাক দেউতাক হিসাবে যিমানখিনি বুজাব লগা আছিলে বুজালে, লড়াই বুঝি নাপালে গতিকে থাকক 12 বছরমান জানো নাই কি কয় দেউতা? তুমি এনেকুৱা কৰিবা বুলি মই সপোনতো কল্পনা কৰা নাছিলোঁ। লোকৰ কথা ভাবি সময় নষ্ট কৰা এতিয়া দরকার নাই। দেউতা একো করব নোৱাৰে, এতিয়া যি করব লাগিব মই করব লাগিব, আৰু মই কৰিবলৈ হলে মই ভুয়ামতে কামবিলাক হ'ব লাগিব না কি কয়? কি তোমাক ভাল নাপায় আৰু বিয়া কৰাবও নোখোজে? মাক দেউতাক হিচাপে যিমানখিনি বুজাব লগা আছিলে বুজালে, লৰাই বুজি নাপালে গতিকে থাকক 12 বছৰমান জানো নাই কি কয় দেউতা? তোমার কি হয়েছে কোয়াসুন? গাড়ি তো খং করলে। খং করল নাকি? খং করল যদি সরি, পারিলে ক্ষমা করে দিবা মোক। তেনেকৈ কিয় কৈছা? মই ক্ষমা খোজার কথা কৈছো নেকি? নহয়, ঘৰত মই বেলেগ হলেও তোমালোকৰ বিৰুদ্ধত মই তো ড্রাইভাৰহে, গতিকে ড্রাইভারক তো ড্রাইভার দরে ব্যবহার করিবা। বিমান কি মানে? তোমার মনত কি চলি আছে কোয়াসুন? মোর মুখলে চাই কোয়া। আচ্ছা পিছত কবা দিয়া, মই তোমাক কথা এটা কব লগা আছে শুনিবানে? মোতকৈ যে তোমার নবক বেশি ভাল লাগে সেই কথাটো নে? তুমি মোৰ পৰা কেতিয়াও বিশ্বাসত আঘাত নোপোৱা। সঁচাই কৈছানে? গম পাব, পিছলৈ গম পাবাই নহয়। সকলো প্রমাণ সাক্ষীৰ ওপৰত নিৰ্ভৰ কৰি আদালতে দিলীপ হাজৰিকাক দোষী সাব্যস্ত কৰিছে। ছেকশ্যন 294 ছেকশ্যন 509ৰ অধীনত অপৰাধীক 7 বছৰৰ কাৰাদণ্ড বিহা হ'ল। দ্য কোর্ট ইজ এডজার্ন।
মোক এভয়েড করে। রশ্মিক তুমি এনেকুৱা কৰিবা বুলি মই সপোনতো কল্পনা কৰা নাছিলোঁ। পখিলা, ৰুমতে সোমায়ে থাকিবা নে গা পাও ধুবা? এটাইটো একো নোখোৱাকৈ কামলৈ গুচি গ'ল। কঁকাল ঘূৰাই থাকিলে নহ'ব নহয়, ঘৰখনো ঘূৰাবা অকণমান। এই কি হ'ল, পলাইছো যে? লাইন আছে মোৰ। তোৰ আগত দুখন টেবেলাৰ লাগি আছে, মই চাই আহিছোঁ। বহ, কথা আছে। তই পখিলাৰ দৰে ছোৱালীজনীক সন্দেহ কৰিছ কিয়? পখিলাৰ প্ৰতি আগতে মোৰ যি আছিলে সেয়া মোৰ অতীত। যেতিয়াৰ পৰা মই মোৰ নিজৰ ভুল বুজি পাইছোঁ, আগৰ ফিলিংছ মোৰ তিল মানো তাইৰ প্ৰতি নাই। তাইক মিছাতে ভুল বুজি তই কষ্ট নিদিবি। বহুত কান্দিছে, বুকুত সোমাইনে? ইমান কিয় এনেকুৱা কৰিছ তই তাইৰ লগত? তইতো আমাতকৈ বেলেগ, কথা জানো, কথা বুজি পাৱ, তাৰপিছতো এনেকুৱা কিয় কৰিছ তাইৰ লগত? তোক পখিলাই কৈছে? অঁ, প্ৰথমে ক'ব খোজা নাছিলে, মই জোৰ কৰোঁতেহে কৈছে। ভুল কৰিছ তই। ভুল চাগে মই, হয়, কিন্তু এইটো সত্য, মোতকৈ তই তাইৰ বেছি আপ। কি, পাগল হ'লি নেকি তই? নহ'লে গিৰিয়েক ঘৈণীয়েকৰ মাজত লগা সৰু কথা এটা বাহিৰা মানুহক ক'ব জানো? ব্ৰেইনটো গ'লেই নেকি? ভাং চাং খাবলৈ লোৱা নাই এইটো। কি হ'ল, আজি সোনকালে আহিলি যে? ঘৰলৈ আহিবলৈকো তোমালোকক সুধি আহিব লাগিব নেকি? খংটো কাৰ ওপৰত? কাৰো ওপৰত নহয়, পখিলাক পাতা, কথা আছে। তাই নাই, তই যোৱাৰ পিছতে ওলাই গৈছে। কি, ঢুলীয়াক লগ পাবলৈ গৈছে চাগে? চৰাই পুহিবলৈ সজাৰ দুৱাৰটো আৰু খুলি থ'লে নহ'ব, চৰাই উৰি পৰি। বহ, মই চাহ একাপ আনো। কি কৰিছে এইবোৰ? তুমি কৰিছে কি এইবোৰ? পখিলা, চব জ্বলাই দিম আজি। মই পখিলা, তুমি প্লিজ প্লিজ পখিলা, তুমি অঁ চব জ্বলাই দিছোঁ। য'ত বিশ্বাস নাই, না তাত ভালপোৱা থাকিব পাৰে, না সম্পৰ্ক, যামগৈ মই। পখিলা পখিলা হ'ব, পখিলা আগৰ দৰে মই নহয় বুলি সি জানেই দে, তথাপি এনেকুৱা ফালতু কাম সি কিয় কৰিব? পখিলাক ধৰিবলৈ বাধ্য কৰিলে সি ইমান তললৈ যাব পাৰে সি? পখিলা,
পকিলে পকিলে কি কৰিছ এবৰ কি কৰিছ চাই থাকা তুমি পাগল হৈছা নেকি তুমি কি কৰিবলৈ ওলাইছ এবৰ জ্বলাই দিম কাপোৰৰ লগতে আমাৰ সম্পৰ্ক কি কৰিছ এবৰ তুমি কৰিছ কি এবৰ পকিলে সব জ্বলাই দিম আজি মই পকিলে তুমি প্লিজ প্লিজ পকিলে সব জ্বলাই দিছো যত বিশ্বাস নাই না তাত ভালপোৱা থাকিব পাৰে না সম্পৰ্ক যামগৈ মই ঘূৰি নাহো বুলি কোৱা নাই আইতাৰ লগতে থাকিম তেতিয়াহে আহিম যেতিয়া তোমাৰ মন মগজু দুয়োটাৰে ভাবিবা মই বিশ্বাসৰ যোগ্য বুলি তুমি ভাবিব নোৱাৰি মোৰ ওচৰলৈ কেতিয়াও নাহিবা কেনেকৈ ভাবিব পাৰিলে মোৰ নৱক ভাল লগা বুলি তেওঁকে সকলো বুলি ভাবি তেওঁৰ ওচৰলৈ যোৱাৰ পাছত কেনেকৈ আই মানো ইতিহাস পুনৰাবৃত্তি হ'বলৈ নিদিবি আইতা কি ইতিহাস তোৰ মাৰ দেউতাৰ বোৱাৰী আৰু পুনাৰ মৰম খুব আছিল অত্যন্ত বেছি মৰম আছিল বিহু নাচি থাকোঁতেই মাৰক পলুৱাই আনিছিলে এক বহাগৰ দিনাখন তোৰ জন্ম হ'ল তই 3 নে 4 বছৰ থাকোঁতেই পুনাই তোৰ মাৰক সেইখন গাঁৱৰ দীপকৰ লগত সন্দেহ কৰিছিল আচলতে কোনোবাই তাৰ মূৰত ভোকটো সুমুৱাই দিছিল সি তোৰ মাৰক বহুত কিবা কিবি ক'লে মায়েও ঘৰেৰে গুচি যাম বুলি পুনাক কথা শুনালে পুনাই মনৰ দুখতে নিজে বাৰীৰ পিছফালৰ আমেজোপা ওলমি মৰি থাকিল মায়েৰ দেউতাই তেনেকুৱা কৰা দেখি ফেনাইলে বুটল খাই দিলে মানুহে হস্পিটেললৈ নিলে কিন্তু নাবাচিল মোৰ কোলাত থৈ গ'ল তোক মাৰে যদি ঘৰলৈ যামগৈ বুলি নকৈ উনাক যদি বুজালেহেঁতেন তেতিয়া হয়তো তই মাৰ দেউতাৰে মোক চাই থাকিব পাৰিলিহেঁতেন সেইকাৰণে কৈছোঁ কিবা এটা কৰাৰ আগতে এবাৰ ভাবিবি খং আৰু দুখতে মানুহে ভুল কৰে অ আই মানুহ জীৱনে শিকাইছে মোক আই মানুহ বিমানক তই বুজা নহ'লে ডাঙৰ অঘটন ঘটিব মোৰ মগজুটো নাই মই যাতা কাম কৰিব পাৰোঁ যাতা কথা ক'ব পাৰোঁ কিন্তু বিমান তাৰতো মগজুটো আছে সি এনেকুৱা কাম কিয় কৰিলে আহা তোক কিমানবাৰ ক'ব লাগে সন্দেহত কৰিছে এইটোৱেই মই কৈছোঁ
সন্দেহত কিয় করলে তাকে মূর লগত এ আগর কথা বৰৰ বাবে সাগে আগৰ দৰে মই নহয় বুলি কি জানি দে তথাপি এনেকুৱা ফালতু কাম কি কিয় কৰিব পখিলা কৰিবলৈ বাধ্য কৰিলে কি ইমান তললৈ যাব পাৰে কি এইবোৰ এইবোৰ সব পখিলাৰ হাৱায়াকৰ কাম এ মাৰ গুলি খাই হোৱাক নিজে ভালে থাকিলে মাকে তাক কি কৰিব পাৰে হা তাৰ গাতে দুখ সব ইমান সন্দেহবাদী হৈ কিয় বিয়া পাতিছে কিয় বিয়া পাতিছিলে কি উত্তৰ দিব লাগিব আজি সি মোক ঐ কলে যা তাৰ ঘৰলৈ আৰে গিৰিয়া ঘনীয়াকৰ কথা মাজত নুমবি তাই ঘৰৰ পৰা যাবলৈ বাধ্য হ'ল কিহৰ সন্দেহত মোৰ কি তাইৰ লগত কিবা আছে বুলি মই তোমাৰ তাত সোমাবই লাগিব না এইবোৰ কৰি নাথাকিবি আৰু খেলি মেলি হ'ব এই এই এটা মাত নামাতিবি মুখেৰে নাক মোক সমান কৰি থৈ যাম তাকতো আজি কি কৰোঁ ঠিকেই নাই গতিকে মনে মনে তয়ো থাক ই আজি কাজিয়া বঢ়াব